পৰৱৰ্তী খবৰৰ মাজলৈ আহিছো। জোৰহাটত সংঘটিত হৈছে এক আজব কাণ্ড। প্ৰথমে দাদাগিৰি, তাৰ পিছতে আইন হাতত তুলি লৈ আৰক্ষীৰ জালত পৰিল এজন যুৱক। এটা পথ দুৰ্ঘটনাৰ পিছত নিজকে কাৰ্যবাহী দণ্ডাধীশ বুলি পৰিচয় দি ধন বল বাহুবলেৰে আইন হাতত তুলি লৈছিল পল্লৱ দত্ত নামৰ এই যুৱকজনে। জোৰহাটত আজব কাণ্ড। দাদাগিৰি দেখুৱাই আইন হাতত তুলি লৈ আৰক্ষীৰ আলহী হল যুৱক। যোৰহাটৰ মহবন্ধা অঞ্চলত সোমবাৰে পুৱা সংঘটিত হৈছিল এটা পথ দুৰ্ঘটনা। এখন হোণ্ডা এমেছ গাড়ীক পিছফালৰ পৰা খুন্দিয়াইছিল এখন বলেৰো পিক আপ গাড়ীয়ে। ইয়াৰ পিছতে এই ঘটনাই লয় নাটকীয় ৰূপ। গাড়ীখনৰ গৰাকী বুলি পৰিচয় দিয়া পল্লৱ দত্ত নামৰ যুৱকজনে সতীৰ্থসহ ভাবুকি প্ৰদান কৰি বলেৰো গাড়ীখনৰ গৰাকী তথা চালকজনক আটক কৰি লৈ যায় আৰু গাড়ীৰ মেৰামতিৰ নামত দাবী কৰে বিপুল পৰিমাণৰ ধন। পিছত সিহঁতে কৈছে মিলামিলি কৰিব, এইটো পুলিচ কেছ কৰিব নালাগে, তেতিয়া আমি যাওঁ ঘৰত, আমাৰ গাড়ীটো বনাই দিবি, তোৰ গাড়ীটো তই লৈ যাবি। কিন্তু ইয়াৰ পিছত যুৱকজনে সংঘটিত কৰে আন এক কাণ্ড। এখন দলিলত বলিৰ পিক আপ গাড়ীখনৰ গৰাকী ৰুষ্টম আলীৰ পৰা ভাবুকি দি পুৱাই চহী কৰাই লয়। এই দলিলত আকৌ চহী কৰে যোৰহাটৰ এগৰাকী কাৰ্যবাহী দণ্ডাধীশে। দলিলত লিখা মতে ৰুষ্টম আলীয়ে দুৰ্ঘটনাত ক্ষতি কৰা গাড়ীখনৰ ক্ষতিপূৰণ হিচাপে এখন নতুন গাড়ী কিনি দিয়াৰ লগতে নিজৰ বলিৰ গাড়ীখনো 50,000 টকাৰ বিনিময়ত পল্লৱক গতাই দিয়াৰ প্ৰতিশ্ৰুতি দিয়ে। তাৎপৰ্যপূৰ্ণ কথাটো হ'ল দলিলত চহী কৰা ৰুষ্টম আলীয়ে জানিবলৈ দিয়া মতে দণ্ডাধীশৰ সন্মুখত এখন উকা দলিলতহে চহী কৰিবলৈ দিয়া হৈছিল। সিহঁতক ঘৰত নি পেলাই নানান দমটি দমকা দি পেলাই দলিল চহী কৰিব লাগে। মই কৈছোঁ যে গাড়ীটো ছাৰ বনাই দিম, তেনেহ'লে আৰু হেৰি কৰিব লাগে, দলিল থৈ কৰিব লাগে কিয়। সি কৈছে কনাই দলিল থৈ কৰিব লাগিব। পিছত মই বয়সত চহীটো কৰিছোঁ। সি ধমকি দিছে, মোক সুধিছে একো ল'ৰা ছোৱালী আছে নেকি। আমি কৈছোঁ আজ ছাৰ আছে, দুটা ল'ৰা এটা ছোৱালী। এতিয়া গাড়ী সেইটো বনাই দিম বুলি লিখিছে, গাড়ীটো তাত তাৰ হাতত বুলি 50,000 টকা বিক্ৰী কৰিলোঁ, এইটো লিখিছে, এইটো নহ'লে আৰু এটা কিনি দিম, তেনেকৈ লিখিছে। ঘটনাটো ইমানলৈকে ঠিকেই আছে, কিন্তু বেমেজালি লাগিল তেতিয়া যেতিয়া পল্লৱ দত্তই ৰুষ্টম আলীকে ধৰি একাংশ লোকৰ সন্মুখত নিজকে দণ্ডাধীশ বুলি জাহিৰ কৰিবলৈ ধৰিলে। কথা গৈ পৰিলগৈ সাংবাদিকৰ কাণত। এনে অভদ্ৰ অভব্য আচৰণ কৰি আইন হাতত তুলি লোৱা কাৰ্যবাহী দণ্ডাধীশগৰাকীৰ সন্ধানত লগে লগেই আৰম্ভ হ'ল তদন্ত। আৰু অৱশেষত আৰক্ষীয়ে জব্দ কৰি থোৱা গাড়ীখন উদ্ধাৰ কৰাৰ লগতে গ্ৰেপ্তাৰ কৰে পল্লৱ দত্তক। তেখেত গুৱাহাটী ডিচি অফিচত পাওঁ বুলি কৈছিলে, কিন্তু পাছত পাছত কিন্তু গম পোৱা গ'ল তেখেত একো নহয়, তেখেতৰ ককায়েকনে কোনোবা এজনে হয়, তিনিচুকীয়াত চাকৰি কৰে তেখেত। আৰক্ষীয়ে পল্লৱ দত্তৰ সহযোগী বাকী যুৱকসকলৰ সন্ধানত তদন্ত আৰম্ভ কৰিছে। যোৰহাটৰ পৰা গৌতম বৰা, News18 অসম নৰ্থ ইষ্ট। আজি পঞ্জাৱত মুখ্যমন্ত্ৰীৰূপে শপত ললে ভগৱন্ত মানে। শ্বহীদ ভগৎ সিঙৰ গাঁৱত শপত গ্ৰহণ অনুষ্ঠান অনুষ্ঠিত হ'ল। খটকৰ কলা গাঁৱত ভগৱন্ত মানে ললে শপত। অনুষ্ঠানত আপৰ মুৰব্বী অৰবিন্দ কেজৰিৱাল উপস্থিত থাকে। পঞ্জাৱৰ 17 সংখ্যক মুখ্যমন্ত্ৰী হৈছে ভগৱন্ত মান। ਨਾਮ ਲੋਕਾਂ ਨੇ ਇੰਨੀ ਸ਼ਿੱਦਤ ਨਾਲ ਪੰਜਾਬ ਦੀ ਕਮਾਂਡ ਸੌਂਪਣੀ ਚਾਹੀ ਕਿ ਇਹਨਾਂ ਚੋਣਾਂ ਵਿੱਚ 42 মামা আমাক সহায় কৰক। মুখ্যমন্ত্ৰীক মামা সম্বোধন কৰি এই কাটৰ আহ্বান জনালে নলবাৰীৰ দুই নিথৰুৱা কণমানীয়ে। পখিলা খেদা বয়সতে পিতৃ মাতৃক হেৰুৱাই দিশহাৰা হৈ পৰিছে দুই কণমানী ভাতৃ ভগ্নী। আমাক সহায় কৰক, আমাৰ মা দেউতা নাই। মুখ্যমন্ত্ৰীলৈ দুই কণমানীৰ কাঠৰ আহ্বান। এয়া নলবাৰী জিলাৰ ঘগ্ৰাপাৰ ৰাজচক্ৰৰ অন্তৰ্গত সাগৰকুচি গাঁৱৰ দুই নিথৰুৱা ভাতৃ ভগ্নী। প্ৰায় 4 বছৰ পূৰ্বে পিতৃক হেৰুৱাইছিল এই দুই কণমানীয়ে। যোৱা শুকুৰবাৰে নিয়তিয়ে কাঢ়ি নিলে কণমানী দুটিৰ মাতৃকো। ইয়াৰ পিছতেই ঘাট মাওৰা হৈ পৰা দুই কণমানী হৈ পৰিছে অসহায়। এই কণমানী দুটিৰ এটি বন্দিতা কলিতা, বয়স 10 বছৰ। আন্তিৰ নাম ৰিদীপ কলিতা, বয়স 6 বছৰ। দুই কণমানীৰ আলৈ আথানি সহ্য কৰিব নোৱাৰি অৱশেষত দিন মজুৰিৰে পৰিয়ালক পোহপাল দিয়া মোমায়েকৰ ঘৰখনে আশ্ৰয় দিছে। কিন্তু কণমানী দুটিৰ ভৱিষ্যতক লৈ চিন্তিত হৈ পৰিছে মোমায়েকৰ পৰিয়ালৰ লগতে প্ৰতিবেশীও।
সেয়ে দুই কণমানিক সহায় কৰিবলৈ মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছে কণমানি টুটিৰ লগতে ওচৰ চুবুৰীয়া ৰাইজে। মামা মই হাত জগৰিছো, আমাক সহায় কৰক, দেউতা মানে মাও নাই। চগৰ লৈ আমাৰ ডক্টৰ হিমাদেৱ শৰ্মা ছাৰ আৰু আমাৰ নলবাৰী বিধায়ক জয়ন্ত মল্লা ছাৰ তেখেতসকলে যি কৰে সেইকাৰণে ভাগিন দুটা তেখেতসকলে যি কৰে তাৰ মই আহ্বান জনাইছোঁ। মোৰ সৰু বনীয় ঢুকাল ই তেনেদৰে ডক্টৰে ক'বই ৰ আইচি সোমোৱাৰ পিছতে ডক্টৰজনে কৈছে যে আপোনাৰ আই চিত কৈছে যে আপোনাৰ লগত ডেট তেতিয়া মই তাতে মেডিকেল। নলবাৰীৰ পৰা কৈলাশ ডেকা, নিউজ 18 অসম নৰ্থ ইষ্ট। ব্ৰেকিং নিউজ। ইজৰাইলত কোভিডৰ নতুন ভেৰিয়েণ্ট ধৰা পৰিছে। কোভিড 19ৰ জইণ্ট ভেৰিয়েণ্ট, দুটা ভেৰিয়েণ্ট লগ হৈ নতুন ভেৰিয়েণ্ট সৃষ্টি কৰিছে। BA.1 আৰু BA.2 মিলি নতুন ভেৰিয়েণ্টৰ সৃষ্টি কৰিছে। এই মুহূৰ্তৰ ব্ৰেকিং নিউজ, ইজৰাইলত কোভিডৰ নতুন ভেৰিয়েণ্ট ধৰা পৰিছে। কোভিড 19ৰ জইণ্ট ভেৰিয়েণ্ট, দুটা ভেৰিয়েণ্ট লগ হৈ নতুন ভেৰিয়েণ্টৰ সৃষ্টি কৰিছে। BA.1 আৰু BA.2 মিলি নতুন ভেৰিয়েণ্টৰ সৃষ্টি কৰিছে। দুই ভেৰিয়েণ্ট লগ হৈ নতুন ভেৰিয়েণ্টৰ সৃষ্টি কৰিছে। পুনৰ এবাৰ কৈছোঁ, দুটা ভেৰিয়েণ্ট লগ হৈ পেলাই এটা নতুন ভেৰিয়েণ্টৰ সৃষ্টি কৰিছে। ইজৰাইলত এই নতুন ভেৰিয়েণ্ট পোৱা গৈছে। কোভিডৰ নতুন ভেৰিয়েণ্ট ধৰা পৰিছে, কোভিড 19ৰ জইণ্ট ভেৰিয়েণ্ট। আৰু বিধানসভাত দাখিল হ'ল আজি 2022 বৰ্ষৰ বাজেট। হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ প্ৰথমখন পূৰ্ণাংগ বাজেট দাখিল কৰিলে বিত্তমন্ত্ৰী অজন্তা নেওগে। বাজেট দাখিলৰ পিছতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। লগতে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে নিউজপেকৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আমি আগবঢ়াম। এই মাটিবিলাকত তাত জৰীপ নোহোৱাৰ কাৰণে ছেটেলমেণ্ট হোৱা নাই, তেওঁলোকে বন্দোবস্তি পোৱা নাই। ব্ৰহ্মপুত্ৰৰ চৰ চাপৰি অঞ্চল আৰু পাহাৰীয়া অঞ্চলবিলাকত জনজাতি পৰিয়ালসমূহৰ হাতত বহুত মাটি আছে, কিন্তু তেওঁলোকে পত্তন নোহোৱাৰ কাৰণে এতিয়া 2019ৰ ভূমি নীতিত তেওঁলোকে সৰ্বাধিক 8 বিঘা মাটিৰহে পত্তন পাবলৈ সক্ষম হ'লহেঁতেন। আজি চৰকাৰে ঘোষণা কৰিছে এইখন বাজেটতে যে এতিয়ালৈকে তেওঁলোকে যিটো চিলিঙৰ ঊৰ্ধ সীমা, গ্ৰাম্য অঞ্চলৰ কাৰণে চিলিঙৰ ঊৰ্ধ সীমা 25 বিঘা পৰ্যন্ত এটা পৰিয়ালে মাটিৰ পট্টা পাব পাৰিব, উত্তৰাধিকাৰী সূত্ৰে তেওঁলোকে ভোগ দখল কৰি অহা। এইটো খুবেই আশাব্যঞ্জক। ইয়াৰ কাৰণেও মই মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া আৰু বিত্তমন্ত্ৰী ডাঙৰীয়ানীক ধন্যবাদ জনাইছোঁ। আৰু বাজেট দাখিলৰ পিছতে এনেধৰণে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। আৰু ইতিমধ্যে আমি কৈছোৱে যে আজি 2022-23 বৰ্ষৰ বাজেট ইতিমধ্যে দাখিল কৰা হৈছে। হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ প্ৰথমখন পূৰ্ণাংগ বাজেট দাখিল কৰিলে বিত্তমন্ত্ৰী অজন্তা নেওগে। প্ৰথমখন পূৰ্ণাংগ বাজেট দাখিল কৰিলে এইখন অতিশয় হতাশজনক এখন বাজেট। এই বাজেটে কোনো ছেকশ্যনৰ মানুহৰ প্ৰতি আশাৰ সঞ্চাৰ নকৰে। আমাৰ খেতিয়কসকলৰ প্ৰতি যেনেকৈ আশাৰ সঞ্চাৰ নকৰে, ঠিক তেনেকৈ ছাত্ৰ ছাত্ৰী আৰু যুৱক যুৱতীসকলৰ কাৰণেও আশাৰ সঞ্চাৰ নকৰে। উদ্যোগপতিসকলৰ কাৰণে আৰু পৰ্যটন উদ্যোগৰ কাৰণেও কোনো আশাৰ সঞ্চাৰ নকৰে। এখন অত্যন্ত দুৰ্ভাগ্যজনক আৰু সীমিত বাজেট। মই আপোনালোকক জনাব খুজিছোঁ যে অসম চৰকাৰৰ প্ৰথমখন বাজেটতে ইমান এখন সীমিত বাজেট, লিমিটেড বাজেট, কোনো সপোন নাই। পুৰণি আঁচনিবিলাককে অকণমান বদলাই বদলাই ইফাল ইফাল কথা দুই এটা কৈ দিছে। যেনেকৈ ধৰক, আগতে আমাৰ ৰাস্তাৰ কাৰণে যিবিলাক
পি ডব্লিউ ডিৰ স্কিম আছিলে সেইবিলাক মুখ্যমন্ত্ৰীৰ নামত লগাই বেলেগ কোনো নতুন কথা কোৱা নাই তাতে। এই চৰকাৰখনে জাতি মাটি ভেটি ৰক্ষা কৰাৰ কথা কয় আৰু জাতি মাটি ভেটি ৰক্ষা কৰাৰ কাৰণে প্ৰধান যিটো বস্তু যে কৃষকসকলক ইনকাম দুগুণ কৰা, এই শ্লোগানটো ইয়াত আছে কিন্তু তাৰ কাৰণে কোনো ব্যৱস্থা ইয়াত ৰখা পোৱা নাই। মূল্যবৃদ্ধি ৰোধ কৰিবৰ কাৰণে কোনো ব্যৱস্থা নাই। কোভিডকালীন পৰিস্থিতিত মানুহৰ যি দুৰৱস্থা হ'ল, কোনো ছেকশ্যনৰ কোনো মানুহৰ কাৰণে কোনো ধৰণৰ ৰিলিফৰ ব্যৱস্থা ইয়াত কৰা নহ'ল, একোৱেই নাই বাজেটখন। এখন দুৰ্ভাগ্যজনক বাজেট, এখন একেবাৰে সীমিত চিন্তাৰ বাজেট। না আন্তঃগাঁথনি নিৰ্মাণৰ কাৰণে বাজেটখনত কিবা কোৱা হৈছে, না নতুন কিবা অভিলাষী আঁচনি ইয়াত ঘোষণা কৰা হৈছে। কেন্দ্ৰীয় চৰকাৰৰ কেইটামান কথা কোৱাৰ বাহিৰে ইয়াত একো নাই। আকৌ আটাইতকৈ ইণ্টাৰেষ্টিং কথা, 1,00,000 নিবনুৱাক যে নিযুক্তি দিম বুলি কৈছিলে, বাজেটততো হিচাপটো দি দিলে, ইয়াততো 1,00,000 নিবনুৱাৰ নিযুক্তিৰ কথা নাই। ইয়াত 50,930 নিবনুৱাৰ নিযুক্তি দিবলৈহে ব্যৱস্থা কৰা হৈছে বুলি কোৱা হৈছে। কালি যে মুখ্যমন্ত্ৰীয়ে বিধানসভাত ইমান জোৰে জোৰে কথা ক'লে, ইমান বুকু ফুলাই কথা ক'লে, আনকি মোকো চেলেঞ্জ কৰিলে, কালি প্ৰত্যাহ্বান জনালে, আপোনালোকে সকলোৱে জানে যে কালি বিধানসভাত অখিল গগৈক চেলেঞ্জ কৰা হৈছিলে, কোৱা হৈছিলে যে হিমন্ত বিশ্ব শৰ্মাক চেলেঞ্জ কৰি লাভ নাই, তেওঁ 1,00,000 নিযুক্তি কৰি দেখুৱাব, এদিন দুদিন দেৰি হ'ব পাৰে বুলি ক'লে। কিন্তু ইয়াত কি ক'লে, ইয়াত ক'লে যে সৰ্বমুঠ চাকৰিৰ বিজ্ঞাপন দিব পৰাকৈ চাকৰি খালী হৈ থকা আৰু তাৰ কাৰণে উলিওৱা সৰ্বমুঠ পোষ্টৰ সংখ্যা 50,930। অৰ্থাৎ 1,00,000 নিযুক্তিৰ আধাটো বাজেটখনতেই প্ৰথমতে চাৰেণ্ডাৰ কৰি দিয়া হৈছে, আত্মসমৰ্পণ কৰি দিয়া হৈছে। 1,00,000 নিযুক্তি দিয়া নহয়, এই কথাটো আচলতে বাজেটখনে প্ৰতিফলিত কৰিছে। বাজেটত কৈছেহে এই 50,930 পদত নিযুক্তি দিম বুলি, দিব বা কিমানটা? গতিকে 1,00,000 নিযুক্তিৰ যি সপোন, 1,00,000 নিযুক্তি গোটেই 5 বছৰত নহয়, এবছৰত হোৱাৰ কথা আছিলে, 10 মেৰ ভিতৰত হোৱাৰ কথা আছিলে। গতিকে 10 মেৰ ভিতৰতে 50,000 নহয়। আৰু আটাইতকৈ ইণ্টাৰেষ্টিং কথাটো হ'ল যে এতিয়ালৈকে মাত্ৰ 1,000 কেইটা পদতহে এতিয়ালৈকে নিযুক্তি দিয়া হৈছে। ইয়াত কৈ দিছে মাত্ৰ 1,000 কেইটা পদতহে নিযুক্তি এতিয়ালৈকে দিয়া হৈছে। এইটো কৈছে যে 104 স্বাস্থ্য বিভাগত, 123 গৃহ বিভাগত আৰু শিক্ষা বিভাগত 930 গৰাকী, সৰ্বমুঠ এইকেইটাই এতিয়ালৈকে এপইণ্টমেণ্ট দিছে। 1,00,000 নিযুক্তিৰ যে তেওঁলোকৰ মিছা ভুৱা প্ৰতিশ্ৰুতি, এইটো প্ৰমাণিত হৈছে। মোৰ শিৱসাগৰৰ কাৰণে 3টা বস্তু আমি পাইছোঁ। ৰংঘৰত মই নিজে যিটো ডিমাণ্ড কৰিছিলোঁ, যিকেইটা ৰংঘৰত লাইট এণ্ড ছাউণ্ড শ্ব', সেইটো পোৱা গৈছে। শিৱসাগৰৰ কাৰণে এখন মেডিকেল কলেজ ডিমাণ্ড কৰি আহিছিলোঁ, আপোনালোকে সকলোৱে জানে, যদিও ঠাইখন ঠিক হোৱা নাই, শিৱসাগৰৰ কাৰণে এখন মেডিকেল কলেজ ঘোষণা কৰা হৈছে। আৰু বাৰম্বাৰ মই যিটো ঘোষণা কৰিছিলোঁ যে এটা ৱৰ্ল্ড ক্লাছ এটা মিউজিয়াম লাগে শিৱসাগৰ টুৰিষ্টসকলৰ কাৰণে, সেই কথাটো ইয়াত ঘোষণা কৰা হৈছে যে শিৱসাগৰৰ কাৰণে এটা ৱৰ্ল্ড ক্লাছ হেৰিটেজ মিউজিয়াম কৰা হ'ব। তাৰ বাহিৰে আন সকলো কথাই হতাশজনক, দুৰ্ভাগ্যজনক। বানপানী গৰাকহনীয়া বানমুক্ত কৰিম বুলি কৈছিলে, ইয়াত সেইমতে ধন দাৰ্য কৰা হোৱা নাই। বানমুক্ত অসমৰ কাৰণে সেইমতে ধন দাৰ্য কৰা হোৱা নাই। গতিকে এইখন বাজেটক এখন অত্যন্ত পালমৰা, অত্যন্ত সীমিত, অত্যন্ত দুৰ্ভাগ্যজনক আৰু অসমৰ জনতাৰ আবেগ অনুভূতি আৰু সমস্যা প্ৰতিফলিত নকৰা এখন বাজেট হিচাপে আমি চিনাক্তকৰণ কৰিছোঁ। মাত্ৰ বাজেটখনৰ এটাই দিশ ভাল আছে, ইয়াত কৈছে যে ইয়াতে ঘাটি বাজেটটো কম, 900 কোটি টকাহে অকল, নে 500 কোটি টকাহে অকল, অকল 600 কোটি টকাহে ঘাটি বাজেট কৰা হৈছে। অৰ্থাৎ খৰচো নাই, ঘাটিও নাই, যিহেতু কোনো পৰিকল্পনা নাই, কল্পনা নাই, গতিকে ইয়াত খৰচো নাই, গতিকে ঘাটিটো কমাই দিছে, মাত্ৰ 600 কোটি টকাৰ ঘাটি দেখুৱাইছে। তাৰ বাহিৰে এই বাজেটখনত প্ৰশংসা কৰিবলৈ এটাও শব্দ নাই। ধন্যবাদ। বিধায়ক অখিল গগৈৰ প্ৰতিক্ৰিয়া আছিলে বাজেটক লৈ। আৰু আছিল বিধায়ক অখিল গগৈৰ প্ৰতিক্ৰিয়া বাজেট সন্দৰ্ভত, বাজেটক লৈ। আৰু
যেহেতু আজি দাখিল করা হয়েছে গতিকে এই বাজেটক লৈ বিভিন্ন জনে বিভিন্ন প্রতিক্রিয়া আগবঢ়াব পরবর্তী সময়তো এই মুহূর্তত আমার হাতলে অহা আমি প্রতিক্রিয়া আগবঢ়ালো আর ইয়া শিবসাগর বিধায়ক অখিল গগৈর প্রতিক্রিয়া আছিল আর তেওঁর মতে এয়া এখন লিমিটেড বাজেট সীমিত বাজেট যাক লৈ তেওঁ অকনো সন্তুষ্ট নহয় কিন্তু শিবসাগরে পাবলগিয়াখিনি এই বাজেটত আছে এই কথা উল্লেখ করলে অখিল গগৈ অসমত আজিৰে পৰা আৰম্ভ হৈছে 12ৰ পৰা 14 বছৰীয়া কিশোৰ কিশোৰী কোভিড প্ৰতিষেধক প্ৰদান কাৰ্যসূচী ৰুকমিনী গাঁও বালিকা হাইস্কুলত আনুষ্ঠানিকভাৱে ভেকচিন প্ৰদান কাৰ্যসূচী মুকলি কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ কন্যাক প্ৰথম ভেকচিন প্ৰদানেৰে শুভাৰম্ভ কৰিলে ভেকচিন প্ৰদান কাৰ্যসূচী লক্ষ্য 13.48 লাখ কিশোৰ কিশোৰী অসমত আৰম্ভ কোভিভেক্সৰ টীকাকৰণ আনুষ্ঠানিকভাৱে শুভাৰম্ভ কৰিলে মুখ্যমন্ত্ৰীয়ে নতুন ভেকচিন এটা আজিৰ পৰা প্ৰদানৰ কাম আৰম্ভ কৰিছে যি ভেকচিনে 12ৰ পৰা 14 বছৰৰ শিশুসকলক সামৰি ল'ব 12ৰ পৰা 14 বছৰৰ শিশুসকলক দুটা পালিৰ এই ভেকচিন দিয়া হ'ব আৰু এই ভেকচিন পোৱাৰ লগে লগে আমাৰ শিশুসকলেও কোভিডৰ বিৰুদ্ধে যুঁজখনত নিৰাপদ অনুভৱ কৰিব ৰুকমিনী গাঁৱৰ বালিকা হাইস্কুলত আৰম্ভ কৰা হ'ল ভেকচিন প্ৰদান কাৰ্যসূচীৰ স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তৰ কন্যা লীলাক্ষী কে মহন্তক দিয়া হ'ল কোভিভেক্সৰ প্ৰথম পালি টীকা ভাল লাগিছে লীলাক্ষী কে মহন্ত মই ক্লাছ 7-8 পাম ছেইণ্ট মেৰিজ লাগিছে আৰু আৰু সবেই ভেকচিন ল'লে ভাল হ'ব আৰু তাৰপিছত স্কুল চুল যাব পাৰিব সব নৰ্মেল হ'লে ভাল লাগিব আৰু প্ৰতিষেধক প্ৰদান কাৰ্যসূচীৰ শুভাৰম্ভণি কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে অমিক্ৰণ অহাৰ পূৰ্বৰে পৰা আমি প্ৰতিষেধক প্ৰদান কাৰ্যসূচী আৰম্ভ কৰিছিলোঁ যাৰ বাবে বৰ্তমানলৈকে 4.35 কোটি ভেকচিন প্ৰদান সম্পন্ন হৈছে আৰু যোৱা কেইদিনত এজনো লোক ক'ভিড পজিটিভ হোৱা নাই মানুহে অমনিক্ৰণৰ বিৰুদ্ধে মানৱ জাতিয়ে জয়লাভ কৰিব পাৰিলে প্ৰথম আৰু দ্বিতীয় যেতিয়া কোভিড বেমাৰ হৈছিল তেতিয়া আমি বহুত দিন দুৰ্যোগ ভোগ কৰিছিলোঁ বহু মানুহৰ মৃত্যু হৈছিলে আমি এক প্ৰকাৰ আমি যিবিলাক মানুহ সেই সময়ত অকণমান ৰাইজৰ লগত আছিলোঁ মৃতদেহ দেখি আমাৰ মনবিলাক মানসিকতাবিলাক একেবাৰে ভাঙি গৈছিল